নমস্কাৰ। তেলেঙ্গানাত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেলেঙ্গানাবাসীক আহ্বান জনালে, আপোনালোক সকলোৱে এবাৰ হ'লেও দ্য কেৰালা ষ্টৰী চাওক। কেৰালা ষ্টৰীয়ে ষড়যন্ত্ৰ এক্সপ'জ কৰিছে। এই মুহূৰ্তত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেলেঙ্গানাত কি ক'লে তাৰ সবিশেষ লৈ আহিছোঁ। তেলেঙ্গানাত উদাত্ত ভাষণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। হিমন্ত বিশ্ব শৰ্মাই সকলোকে আহ্বান জনালে, দ্য কেৰালা ষ্টৰী আপোনালোকে এবাৰ হ'লেও চাওক। দ্য কেৰালা ষ্টৰীয়ে বহু কাহিনী পোহৰলৈ আনিছে বুলি মন্তব্য মুখ্যমন্ত্ৰী। তেওঁ কৈছে, দ্য কেৰালা ষ্টৰী চিনেমাখন চোৱাটো আপোনালোকৰ বাবে অত্যন্ত জৰুৰী। হিন্দু যুৱতীক কেনেদৰে সন্ত্ৰাসবাদী হিচাপে তৈয়াৰ কৰা হয় জানিব পাৰিব দ্য কেৰালা ষ্টৰীখন চালে। এই চিনেমাখনে ষড়যন্ত্ৰ এক্সপ'জ কৰিছে। এই মন্তব্য অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অসমৰ বহু যুৱতী লাভ জেহাদৰ বলি হৈছে বুলিও মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। লগতে তেওঁ ক'লে যে, আমি অসমত লাভ জেহাদৰ বিৰুদ্ধে কাম কৰি আছোঁ, আপোনালোক অসমলৈ আহক, মই দেখুৱাই দিম অসমত কিমান যুৱতী লাভ জেহাদৰ বলি হৈছে। অসমত আমি লাভ জেহাদৰ বিৰুদ্ধে কাম কৰি আছোঁ বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিলে। লগতে ক'লে, অসমত মাদ্ৰাছা এডুকেশ্যন বন্ধ কৰাৰ কাম কৰিছোঁ আমি। তেলেংগানাত নিৰ্বাচনী প্ৰচাৰ চলাইছে মুখ্যমন্ত্ৰীয়ে, আৰু প্ৰচাৰ চলাই এই মন্তব্য কৰিছে যে, অসমৰ বহু যুৱতী লাভ জেহাদৰ বলি হৈছে আৰু অসমত লাভ জেহাদ বন্ধ কৰিবলৈ আমি কাম কৰি আছোঁ। একে সময়তে মাদ্ৰাছা শিক্ষা আমি নোহোৱা কৰিবৰ বাবে কাম কৰি আছোঁ। দুবছৰত 600 মাদ্ৰাছা আমি বন্ধ কৰিছোঁ আৰু এই বছৰতো 300 মাদ্ৰাছা আমি বন্ধ কৰিম বুলি মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। লগতে শেহতীয়াকৈ মুক্তি লাভ কৰা চৰ্চিত তথা বিতৰ্কিত সুদীপ্ত সেনৰ পৰিচালনাত নিৰ্মিত, বিপুল অমৃতলাল শ্বাহৰ প্ৰযোজনাত নিৰ্মিত দ্য কেৰালা ষ্টৰী চাবলৈ সকলোকে আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। পাণ্ডি সঞ্জয়জীনে কেৰালা ষ্টৰী কা বাৰে মে ভি জিগৰ কিয়া, মে দো বাত বোলনা চাহতা হুঁ, আপ লোগ জৰুৰ এক বাৰ কেৰালা ষ্টৰী দেখিয়ে। কেৰালা ষ্টৰী দেখনা জৰুৰত হে, কেছে আজ হামাৰা হিন্দু কা বচ্চিও কো কেছে টেৰৰিষ্ট বনানে কা সৰজন চল ৰহা হে, ইয়ে কেৰালা ষ্টৰী নে এক্সপ'জ কিয়া। জব কেৰালা ষ্টৰী চিনেমা হামাৰে হল মে আয়া, হামাৰা চেকুলাৰ লোক বোলনে লগা কি ইয়ে জুট হে জুট হে। আৰে চেকুলাৰ ভাইয়ৰ বেহনো, আপ আসাম মে আও, মে হাজারো লড়কি হাজারি বচ্চি কো নাম বলুঙ্গা জো লাভ জেহাদ কা শিকার বন চুকা হে। আজ হাম আসাম মে লাভ জেহাদ কা খিলাফ কাম কর রহা হু। আসাম মে হাম মাদ্রাসা এডুকেশন কো বন করনে কে লিয়ে কাম কর রহা হু। মে জব মুখ্যমন্ত্রী বনা, আপ লোগো কো বিশ্বাস লেতে হুয়ে হামে 600 মাদ্রাসা কো একই দিন মে হামনে বন কিয়া। তো ওয়েসি জি যাকে বোলা কি আপনে মাদ্রাসা বন কিয়া, হাম আপকো দেখ লেগা। মেনে ওয়েসি কো বোলা, আপ কিয়া দেখ লেগা, মুসকো আপকা ঘর মে বুলাইয়ে, মে আপকা ঘর মে খুদ হি আ যাউঙ্গা, আর জেতনা দেখনা হে মুজে দেখ লিজিয়ে, আর মুজে নেহি ये नया भारत को भी देख लीजिए, जो ओएसी को डरता नहीं है, जो राजाकार को डरता नहीं है, ये नया भारत को भी देख लीजिए। और मैंने ओएसी जी को आज बोलना चाहता हूँ, 600 में 2 साल में बंद किया और 300 मद्रासा एक साल में मैं बंद करने वाला हूँ, ये मैं आपको बता के जाना चाहता हूँ। आज ये हनुमान जयंती का पावन उत्सव में मुझको बुलाने के लिए मैं बंडी संजय जी को बहुत बहुत धन्यवाद देता हूँ, और करीमनगर का सारे मेरा माँ पिताजी भाइया और बहनों को मैं दोबारा नमस्कार करता हूँ। मैं आसाम जाके बोलूंगा कि तेलंगाना परिवर्तन आने वाला है, তেলেঙ্গানা মে রাম রাজ্য বনে ওয়ালা হে।